মোদ পাণ কিয় কৰে কি হ'ল আজি তিনিজনী ছোৱালী বেলেগৰ গুচি গ'ল ড্ৰাইভাৰজন ধুনীয়াকৈ পলাই গুচি গ'ল কিছুমান ড্ৰাইভাৰসকলক কৈছোঁ এই কথাটো আৰু আপোনালোকে মোদ পাণ কৰি কেতিয়াও যেন গাড়ী নচলায় চলালে বহুত বিপদজনক হ'ব বুলি মই ভাবোঁ আজি কেইদিনমান আগত হাজো খনেধিত তিনিজনী ছোৱালী মানে টিউশ্যনৰ পৰা আহিছিল আহি থকা অৱস্থাত এখন বুলেৰো গাড়ীৰে ড্ৰাইভাৰ এজনে তিনিজনী ছোৱালীক মহতিয়াই লৈ গৈছে আপোনালোকে মোদ পাণ কৰি গাড়ী নচলালে নহয় নেকি ভালদৰে চলাব নোৱাৰা হা মোদ যদি খা আপোনালোকে গাড়ী চাৰি চলাই ৰাতি আঁকাই খাই থাকিব যিমান খাই কিন্তু গাড়ী চলোৱাৰ টাইমত মোদ পাণ কিয় কৰে কি হ'ল আজি তিনিজনী ছোৱালী বেলেগৰ গুচি গ'ল ড্ৰাইভাৰজন ধুনীয়াকৈ পলাই গুচি গ'ল সি বাচি গ'ল কিন্তু আৰু তিনিজনী ছোৱালীৰ ঘৰত কেনেকুৱা এটা পৰিস্থিতি হৈছে ভাবক হয়নে নহয় সেইকাৰণে কৈছোঁ যে এই ড্ৰাইভাৰসকল গাড়ী চলোৱাৰ সময় সময়ত আপোনালোকে মোদ পাণ ভাং চাং মানে নিচা জাতীয় বস্তু যেন নাখায় আৰু এই তিনিজনী ছোৱালী চাই লোৱা ইমান সৰু ছোৱালী হা ইহঁত ইমান কম বয়সতে পৃথিৱীৰ পৰা গুচি গ'ল কাৰণ এই কথাটো হ'ল ড্ৰাইভাৰৰ কাৰণে হৈছে আৰু এই ভিডিঅ'টো আপোনালোকে প্লিজ শ্বেয়াৰ কৰিব কাৰণ এই ভিডিঅ'টো সকলোৰে কাৰণে মানে কামত আহিব আৰু এই ভিডিঅ'টো যিমানে শ্বেয়াৰ কৰে সিমানেই তাৰমানে মানে মানুহৰ মোবাইলে মোবাইলে যাব আৰু যাৱ যোৱাৰ ফলত সকলোৱে দেখিব এই ভিডিঅ'টো আৰু এই ভিডিঅ'টো দেখাৰ পিছত মানে আমাৰ যিবিলাক ড্ৰাইভাৰ আছে সিহঁতৰ মোবাইলে মোবাইলে যাব মানে সকলোৰে মোবাইলে মোবাইলে যাব অকল ড্ৰাইভাৰ বুলি কথা নাই যোৱাৰ পিছত যিবিলাক ড্ৰাইভাৰ আছে সেই ড্ৰাইভাৰে মানে ভিডিঅ'টো চাব চোৱাৰ পিছত যদি ভাল মানুহ হয় ভাল ড্ৰাইভাৰ হয় তেতিয়াহ'লে ভিডিঅ'টো চাই সিহঁতে ভাবিব যে হয় সঁচাকৈ আমি মোদ পাণ কৰি বা নিচা জাতীয় বস্তু খাই গাড়ী চলাব না নালাগে